গোলাঘাটত অনুষ্ঠিত হৈছে সদৌ ভিত্তিক ভাওনা প্ৰতিযোগিতা। দ্বিতীয় বৈকুণ্ঠপুৰীলৈ পৰিণত হৈছে গোলাঘাটৰ জোনাকী নগৰৰ ৰাজহুৱা খেলপথাৰৰ বাকৰি। অসংখ্য ভাওনাপ্ৰেমী ৰাইজৰ পদধূলিৰে দবা খোল তাল গীত মাতৰ অমিয়া সুৰেৰে জীপাল আৰু উতুলি মুতুলি হৈ পৰিছে অনুষ্ঠিত হোৱা সদৌ ভিত্তিক ভাওনা প্ৰতিযোগিতা বাকৰি। ভাওনা সংস্কৃতি শুদ্ধ ৰূপৰ প্ৰতি নৱপ্ৰজন্মৰ চেতনা জাগ্ৰত কৰাৰ উদ্দেশ্যৰে গোলাঘাটৰ অন্যতম এক সাংস্কৃতিক গোষ্ঠী চতুৰ্থী সংগম শিল্পী সমাজ তথা নাট্য গোষ্ঠীৰ উদ্যোগত জোনাকী নগৰ যুৱ সংঘৰ লগতে গোলাঘাটবাসী ৰাইজৰ সহযোগত যোৱা ইংৰাজী 19 অক্টোবৰ 2 কাতিৰ পৰা 26 অক্টোবৰ 9 কাতিলৈকে গোলাঘাটৰ জোনাকী নগৰ ৰাজহুৱা খেলপথাৰত গুৰুজনাৰ অনুপম সৃষ্টি ভাওনা প্ৰতিযোগিতা অনুষ্ঠিত হৈছে। শ্ৰী শ্ৰী আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামীয়ে ধৰ্মধ্বজা স্মৃতি তৰ্পণ আৰু ক্ষেত্ৰ উন্মোচন কৰে এই সদৌ ভিত্তিত অনুষ্ঠিত কৰা ভাওনা প্ৰতিযোগিতাৰ। অসমৰ বিভিন্ন প্ৰান্তৰ ভাওনা দল কলা কুশলীয়ে ভিৰ কৰিছে এই প্ৰতিযোগিতাস্থলী। অসমীয়া সংস্কৃতিৰ প্ৰাণ প্ৰতিষ্ঠাতা ভক্তিৰ গংগা গুৰুজনাৰ অনুপম সৃষ্টি ভাওনাৰ কেইবাখনো নাট মঞ্চস্থ হ'ব এই প্ৰতিযোগিতাস্থলী। ভাওনা সংস্কৃতিক নৱপ্ৰজন্মৰ কাষলৈ লৈ যোৱাৰ মানসেৰে তথা সংস্কৃতি ৰক্ষাৰ এক প্ৰতীকী ইংগিত বহন কৰিছে গোলাঘাটবাসীয়ে। গোলাঘাটৰ পৰা পৰাণ ডেকাৰ প্ৰতিবেদন, লোকেল 18। চতুৰ্থী সংগম শিল্পী সমাজ তথা নাট্য গোষ্ঠী গোলাঘাট 2019 আৰু জোনাকী নগৰবাসী ৰাইজ, জোনাকী নগৰ যুৱ সংঘ তথা গোলাঘাটবাসী ৰাইজৰ সহযোগত গোলাঘাটৰ মাজমজিয়াত এইবাৰ প্ৰথমবাৰৰ কাৰণে সদৌ ভিত্তিত ভাওনা প্ৰতিযোগিতা আমি আয়োজন কৰিছিলোঁ যোৱা 19 অক্টোবৰ 2 কাতি তাৰিখৰ পৰা। আমাৰ 2 কাতি তাৰিখৰ 19 অক্টোবৰৰ দিনা আমাৰ ক্ষেত্ৰ সম্পূৰ্ণ ক্ষেত্ৰ আমাৰ উদ্বোধন কৰে আমাৰ শ্ৰী শ্ৰী আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱ গোস্বামী প্ৰভু ঈশ্বৰে। আৰু আমাৰ কালিৰ পৰা ভাওনা আৰম্ভ হৈছে, কালি আমাৰ 2খন ভাওনা হৈ গ'ল আৰু আজিৰ পৰা বৰ্তমান আপোনালোকে দেখা পাইছে আমাৰ 1খন ভাওনা এতিয়া আৰম্ভ হৈছে। আজি আমাৰ কৰাৰ পাছতে আমাৰ 2খন ভাওনা হ'ব আৰু তেনেকৈ আমাৰ প্ৰতিদিনে 2খনকৈ ভাওনা হ'ব। 25 তাৰিখলৈকে সম্পূৰ্ণ আমাৰ প্ৰতিযোগিতা দল হিচাপে 12টা দল আহিব। 12টা দলে আমাৰ ইয়াত প্ৰতিযোগী হিচাপে আহি নাট পৰিৱেশন কৰিব আৰু 26 তাৰিখে আমি ৰাতিপুৱা 11 বজাৰ পৰা আমি বঁটা বিতৰণী অনুষ্ঠান ৰাখিছোঁ। বঁটা বিতৰণী অনুষ্ঠানত আমাৰ আমি এটা পৰ্ব ৰাখিছোঁ। আমাৰ আজিকালি আমি দেখিবলৈ পাইছোঁ আমাৰ বিভিন্ন অনুষ্ঠানত আমাৰ ধৰি লওক শিল্পীসকলে যেতিয়া বিচাৰকৰ মন্তব্য বা বিচাৰকৰ বিচাৰ ৰাইজৰ আগত উলিয়াই দিয়ে, তাৰ পাছত কি হয় ছ'চিয়েল মিডিয়াত বা ফেচবুকেই হওক, ইনষ্টাগ্ৰামেই হওক, টুইটাৰ হওক, এনেকুৱা ধৰণৰ বিভিন্ন সামাজিক মাধ্যমত তেওঁলোকে বিচাৰ বিপক্ষে তেওঁলোকে কিছুমানে সপক্ষে কিছুমানে বিপক্ষে মন্তব্য প্ৰেৰণ কৰে। ঠিক এইবাৰ আমি
সেই বস্তুটো নহবৰ কাৰণে, সেই খামখিয়ালিখিনি নহবৰ কাৰণে আমি বিচাৰকৰ যি মন্তব্য আমি প্ৰতিটো দলক প্ৰেৰণ কৰিম। আৰু সেই প্ৰেৰণ কৰা মন্তব্যৰ ওপৰত যদি তেওঁলোকৰ কিবা আপোচবিহীন, কিবা যদি তেওঁলোকৰ মন্তব্য তেওঁলোক সুখী নহয়, তেতিয়া 26 তাৰিখৰ দিনা 11 বজাৰ পৰা যি আমাৰ বঁটা বিতৰণী অনুষ্ঠান হ'ব, সেই অনুষ্ঠানত আহি তেওঁলোকে বিচাৰক মণ্ডলীক সমাজৰ মাজত, ৰাইজৰ মাজত, গোলাঘাটবাসী ৰাইজৰ সন্মুখত, আৰু তাৰ উপৰিও আমাৰ চতুৰ্থী সংগম শিল্পী সমাজ তথা নাট্য গোষ্ঠীৰ পেজত লাইভৰ সন্মুখত তেওঁলোকে বিচাৰকক সন্মুখীভাৱে প্ৰশ্ন কৰিব পাৰিব যে আমি কিয় পুৰস্কাৰ নাপালোঁ, আমাৰ ক'ত ভুল হৈছিল, আপুনি যে যিটো লিখিলে আমি কিন্তু তাৰ পক্ষপাতিতা কৰা নাই, আমি সেইটো বস্তু নামানো। আৰু তাৰ বিনিময়ত বিচাৰকেও তেওঁলোকক মন্তব্য প্ৰেৰণ কৰিব যে আপোনালোকে এই জেগাত এইখিনিত আপোনালোকে ভুল কৰিছিলে। সেইটো আমি একমাত্ৰ আমাৰ যিহেতু আমি ধৰ্মীয় অনুষ্ঠান এভাগ আয়োজন কৰিছোঁ আৰু আমি সকলোৱে যেতিয়া ইয়াত আহিছোঁ আমি ধাৰ্মিকতাই থকাটো আমাৰ যুক্তি কথা, আৰু সেই হেতুকে এই খামখিয়ালি নহওক বুলি আমি সেই সিদ্ধান্ত লৈছোঁ। আপোনালোকৰ জৰিয়তে প্ৰথমতে আপোনালোকে আমাৰ আহি ইয়াত আহি আমাক এই সুবিধা কৰি দিছে, আমি আপোনালোকক ধন্যবাদ জনাইছোঁ সকলোৱে। আৰু লগতে আপোনালোকৰ জৰিয়তে আমি গোলাঘাটবাসী ৰাইজ তথা অসমবাসী ৰাইজ তথা জোনাকী নগৰবাসী ৰাইজ আৰু সকলো ধৰ্মপ্ৰাণ ৰাইজক আমাৰ এই সম্পূৰ্ণ অনুষ্ঠান ভাগিলৈ সাদৰেৰে আমি তেওঁলোকক নিমন্ত্ৰণ জনাইছোঁ, সঁহাৰি দিব বুলি আমি আশাবাদী, আৰু আমাৰ আপোনালোকৰ আশীৰ্বাদ আমাৰ নিতান্তই প্ৰয়োজন।